নমস্কার, আপনাদের সাবলৈ আরম্ভ করেছে নিউজ 18 অসমৰ ডিজিটাল সংস্করণ লোকেল 18। আর মই উপস্থিত আছো তিনিচুকীয়া জেলার পানীতোলাত। পানীতোলার এজন বিশেষ খেতিয়ক আছে, যিজন খেতিয়কে বিভিন্ন পদ্ধতিরে খেতি করে। আর খেতি করার এখন চাহ বাগানত মই আছো। চাহ বাগানত এজোপা মোৰ ওচৰত আছে তামোল গছ, আর তামোল গছজোপা কাটিং পদ্ধতিরে তেখেতে খেতিয়কজনে কাটিং পদ্ধতিরে রোপণ করব বিচাৰিছে। খেতিয়কজনৰ নাম হৈছে সুরেশ চেতিয়া, এজন যথেষ্ট অভিজ্ঞতা সম্পন্ন খেতিয়ক হয়। তেখেতে নিজা উদ্ভাবনী চিন্তাৰে বিভিন্ন ধরনের খেতি করে। এটা ব্যতিক্রমীভাবে তেখেতে এটা চিন্তা চর্চা করে উলিয়াইছে, এয়া হৈছে তামোলৰ গুড়ি। আর এই গুড়িটো তেখেতে কাটিং করে অন্য স্থানত সংরোপণ করব বিচাৰিছে। এই পদ্ধতিটো তেখেতে নিজে উদ্ভাবন করেছে, মোৰ সহযোগে দেখাইছে। আর এই যিজোপা তামোল গছজোপা কাটি অন্য স্থানত সংরোপণ করব এই খেতিয়কজনে। লোকেল 18ৰ দর্শকসকল এই কথাই দেখাব বিচরা হৈছে যে তামোলো কাটিং করব পাৰি, যেনেদৰে আম টেঙার পুলি বা টেঙা বিভিন্ন ধরনের ফল মূল ফুল এইবোর কাটিং করে সংরোপণ করা হয়। আর তেনেদৰে এই তামোলক বিশেষভাবে এই খেতিয়কজনে সুরেশ চেতিয়া নামৰ খেতিয়কজনে কাটিং করে অন্য স্থানত রোপণ করব বিচাৰিছে। এই মুহূর্তত খেতিয়কজন মোৰ ওচৰত আছে, লোকেলি তেওঁলৈ আপোনাক স্বাগতম জনাইছো। আপুনি যেহেতু ব্যতিক্রমীভাবে এই তামোলজোপা কাটিং করে অন্য স্থানত সংরক্ষণ করব বিচাৰিছে, আপুনি কি মেসেজ দিব বিচাৰিছে এই কাটিংৰ জৰিয়তে, বা কি কব বিচাৰিছে, আপোনাৰ মনৰ অনুভৱটো নেকি? নমস্কাৰ, প্ৰথমে মই এইটোৱেই অনুৰোধ কৰিম আমাৰ খেতিয়কসকল, আৰু নতুন বিশেষকৈ বৰ্তমান আমাৰ সমাজখনত কি ঘটি আছে সকলোৱে জানে, এইখিনি বিষয়ে বৰ বিশেষ এই ফলত নকওঁ। আৰু গতিকে যদি যিসকল খেতিয়কে ইচ্ছা কৰে তেওঁলোকে মোৰ ওচৰলৈ আহক, অহাৰ পিছতে কেনেধৰণে কৰিছোঁ কি কৰিছোঁ গোটেই। আপুনি এই তামোল কাটিং কৰা পদ্ধতিটো কিমান দিনৰ পৰা কৰি আছে? এইটো মই যোৱা 2012 চনতো মই তামোলৰ কাটিং কৰিছিলোঁ, কিন্তু আজি যিদৰে নিউজ বা হেৰিয়া কৰা হৈছিলে এইখিনি কৰা নোহোৱা কাৰণে মানুহৰ আগত মই অৱগত কৰিব নোৱাৰিলোঁ। এই আপুনি যে কাটিং কৰিব, এই কাটিং কৰা পদ্ধতিটো আপুনি 11 বছৰে কৰি আছে, 11 বছৰৰ পিছত যিটো আপুনি এই তামোল গছজোপা উৎপাদন কেনেকুৱা পাইছে, বা এই কাটিঙৰ ক্ষেত্ৰত আপুনি কি কি পদ্ধতি লৈছে জনাব দৰ্শকক। এজোপা লাগি থকা তামোল এই বছৰ মে মাহৰ পৰাহে মই এই কামটো নতুনকৈ ষ্টাৰ্ট দিছোঁ। কিন্তু আমি জানিব পৰা মতে আপোনাৰ যি ঘৰুৱা বাৰী আছে তাত কাটিং তামোল ফুলৰ ফুলি আছে হয়, তো কি ক'ব মানে যে এনেকৈ কাটিং কৰিও যে তামোল গছো কাটিং কৰি যে উৎপাদন কৰিব পাৰি, অন্য স্থানত ৰোপণ কৰিব পাৰি, এই পদ্ধতিটো আপুনি জনাব বিচাৰিছেনে? হয়, এইটো মই এইটোৱে ভাবোঁ, আজি মানুহে জ্ঞাত নহয় তামোল টকো নাৰিকল গছ যে কাটিং নহয়, এইটো সকলোৱে হয় বুলি বিশ্বাস নকৰে। কিন্তু এইখিনিত মই নিজৰ চিন্তা চৰ্চাৰে যোৱা 12 বছৰতো তামোলৰ কাটিং কৰিছোঁ, এইবছৰ 2023 চনতো কৰি আজি মই এইটোৱে বাৰ্তা দিব বিচাৰিছোঁ যে আজি মানুহৰ বাতি বাৰী বহুত আগতকৈ বহুত কমি গ'ল, আৰু নিজৰ চোতালতে তামোল এনেদৰে এই পদ্ধতিৰে তামোল খেতি কৰি যেন তেওঁ কিছু অৰ্থ দিশত আগবাঢ়ক। ধন্যবাদ জনাইছোঁ। এই ক্ষেত্ৰত অসম তথা ভাৰত চৰকাৰৰ যি কৃষি বিভাগ আছে বা কৃষি বিজ্ঞানীসকল আছে, এই বিজ্ঞানীসকলে মনোযোগ দিয়াৰ প্ৰয়োজন আছে বা তেখেতক সহায় সহযোগিতা কৰাৰ প্ৰয়োজন আছে। এই মুহূৰ্তত এজন প্ৰাক্তন শিক্ষক আছে, আপোনাৰ পৰা জানিব বিচাৰিছোঁ ব্যতিক্ৰমভাৱে তামোল কাটি কৰিছে। ব্যতিক্ৰমী প্ৰচেষ্টাৰে যিবোৰ গছৰ পৰা কাটিং নহয়, কাটিং হোৱা গছজোপাৰ পৰা নতুনকৈ উৎপাদন কৰা, নতুন পুলি উৎপাদন কৰা, এইটো আমি সৰ্বসাধাৰণে দেখি আহিছোঁ। কিন্তু তামোল গছৰ দৰে যিটো এডলীয়া গছ আছে সেই গছজোপা সাধাৰণতে কাটিং নহয়। তেখেতে যিটো প্ৰচেষ্টা লৈছে প্ৰচেষ্টা ভাল প্ৰচেষ্টা বুলি মই ভাবিছোঁ। আৰু যদি এইটো যদি তেওঁ ফলাফল যদি ভাল হয়, তেওঁ উৎপাদনটো যদি ঠিক থাকে, তেতিয়াহ'লে আমাৰ যিসকল কৃষকে ইয়াৰ পৰা লাভান্বিত হ'ব বুলি মই আশা কৰিব পাৰোঁ। ধন্যবাদ জনাইছোঁ। এয়া এটা কথা দৰ্শকসকলক জনাব বিচাৰোঁ যে যিজোপা তামোল গছ, এই তামোল গছজোপা এই খেতিয়ক সুরেশ চেতিয়াই এনেদৰে কাটিং কৰি অন্য স্থানত ৰোপণ কৰিব বিচাৰিছে, আৰু এই নতুনকৈ তেখেতে এই তামোল গছজোপা কৰিছে। আৰু এই এনেকুৱা ধৰণৰ যিসমূহ খেতি কৰে ৰাইজে বা যিসকল খেতিয়ক আছে, চৰকাৰেও বা কৃষি বিভাগেও তেখেতসকলক উৎসাহ জনাবৰ বাবে বা ইয়াৰ বিষয়ে বিজ্ঞানসম্পন্নভাৱে কিছু কাম কৰাৰ প্ৰয়োজনীয়তা আছে। আৰু এনেদৰে এইজন খেতিয়কে কেৱল তামোল খেতিয়েই নহয় বিভিন্ন ধৰণৰ খেতি কৰে, আৰু
তেখেতে এনেকুৱা এখন উদ্যান তেখেতৰ বাগিচা আছে, যিখন বাগিচাত বিভিন্ন ধৰণৰ শস্যৰ খেতি আছে, চাহ বাগান আছে, ধান আছে, আৰু এনেদৰে তেখেতে নিজে সংস্থাপনৰ পথ বাছি লৈছে। সঁচাকৈ এটা আশাৰ বা সপোন কঢ়িয়াই অনা এটা খবৰ, আৰু ইয়াৰ জৰিয়তে অনাগত দিনত উঠি অহা প্ৰজন্মৰ লগতে অসমৰ গ্ৰাম্য অৰ্থনীতিৰ এক সফল পদক্ষেপ এটা আগবঢ়াবলৈ সক্ষম হ'ব বুলি মই ভাবোঁ। যদিহে এই যি তামোলৰ কলম, এই ব্যৱস্থাটোক যদি আৰু বিজ্ঞানসন্মত বা পাৰদৰ্শী ব্যক্তি, উদ্ভিদ বিজ্ঞানৰ বিজ্ঞানীসকলৰ তত্ত্বাৱধানত যদি কৰা যায়, তেন্তে নিশ্চয়কৈ এক সদুপকাৰী আমি ফলাফল লাভ কৰিম, যি অসমৰ অৰ্থনীতি, গ্ৰাম্য অৰ্থনীতিত এক উল্লেখযোগ্য অৱদান আগবঢ়াব।